আরে ঘৰৰ মানুহে অৰুন্ধতীক বিয়া পাবলৈ আৰম্ভ কৰিছে। এটা কিছুদিনৰ ভিতৰতে চাবি অৰুন্ধতী একেবাৰে নিজৰ ঘৰলৈ যাবলৈ যুঁজা আৰম্ভ কৰিছে। ছাৰ সুতিবা ঘৰত নাই। ঘৰত নাই মানে কলে কব নোৱাৰো। নতুন মানুহ আহি নিয়ম কৰিছে যেতিয়া সকলো সেইমতে চলক, এয়াই পৰিৱৰ্তন বুজিছ। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আৰু 10:30 বজাত।